গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো আজি এটা নতুন প্রচেষ্টা, নতুন আশা, নতুন ভরসা। আজি আমি গৈ আছো প্রাক জ্যোতিষপুর। তো আমার নগাঁওত আছে আৰু অসমৰ প্রথমটো মানে ট্রেকিং হিলস হব আৰু আমাৰ ইয়াত নগাঁও প্রথমটো। অসমৰ কোবা থাকিব পাৰে নেজানো। তো ট্রেভেল এন্ড ফুড টিভি ইণ্ডিয়াত আজি ফুড এক্সপ্লোর কৰিম। তাত বৰ সুন্দর সুন্দর বাঁহৰ চুঙাত খুব ধুনীয়া ধুনীয়া খাদ্য বনায়। তো চাওক, আপুনি ভিডিওটো সম্পূর্ণ চাওক, বেছি ইমান হেৰি নকৰো, ভিডিওটো সম্পূর্ণ চাওক, আশা ৰাখিলোঁ। তো গাইজ, আমাৰ প্ৰাগজ্যোতিষপুৰৰ সত্ৰাধিকাৰী প্ৰাণজিৎ ৰাজখোৱাক মই এতিয়া প্ৰথম এবাৰ ফোন এটা কৰি লওঁ, আপোনালোকক শুনাওঁ যে আজি ট্ৰেকিঙৰ কাৰণে আছেনে নাই। দেই গাইজ, এয়া ফোন লাগিছে, ৱেক আপ ছিড, ফোন লাগি আছে। হেল্ল' প্ৰাণজিৎ দা, গুড মৰ্ণিং। গুড মৰ্ণিং, কেনেকুৱা খবৰ, ভালনে? এই আছো। আজি তোমাৰ প্ৰাগজ্যোতিষপুৰ গৈ আছো, আমি যাবলৈ ওলাইছো। আৰু আজি ট্ৰেকিং হ'বনে নহয়? আৰু খানা বানা কেনেকুৱা আজি, কি কি আছে? অ'কে, মজা মজা। আজি তেন্তে ফুড এক্সপ্ল'ৰ কৰিম আৰু। এতিয়া তুমি ক'ত আছা, তাতে আছানে? ঠিক আছে, আমি গৈ আছো আৰু। অ'কে অ'কে অ'কে, থেংক ইউ। প্ৰাগজ্যোতিষপুর আৰু 6 কিলোমিটার আছে এইখন আমাৰ প্ৰাগজ্যোতিষপুৰৰ বোর্ড। তো আমি ফাইনালি পাই গলো হে প্ৰাগজ্যোতিষপুর। আৰু এতিয়া বৰ্তমান মোৰ লগত আছে প্ৰাণজিৎ দা, প্ৰাণজিৎ ৰাজখোৱা। এয়া হৈছে প্ৰাণজিৎ ৰাজখোৱা। তো প্ৰাণজিৎ দা, ইয়াত আহি খুব ভাল লাগিলে, ভাল অনুভূতি আৰু খুব ধুনীয়া পৰিৱেশ, ভাল লাগিছে। ইয়াৰ এটা মানে ভৱিষ্যতৰ পৰিকল্পনা কি মানে? সকলোকে গুড মৰ্ণিং। পোনপ্ৰথমে সুদীপ্ত আৰু সুদীপ্তৰ বন্ধুলৈ বহুত বহুত ধন্যবাদ আমাৰ ৰিজৰ্টত অহাৰ কাৰণে। আমাৰটোতো পোনপ্ৰথমে আমাৰ কেম্প ছাইট আৰু ৰিজৰ্টৰ নাম হৈছে প্ৰাগজ্যোতিষপুৰ। আমাৰ মেইনলি আমি অসমৰ যিটো একদম পৌৰাণিক নাম, আমি এইটো এডপ্ট কৰিছোঁ। আমাৰ পোনপ্ৰথমে আমাৰ নামটো হৈছে প্ৰাগজ্যোতিষপুৰ, প্ৰাগজ্যোতিষপুৰ ইক' কেম্প আৰু ৰিজৰ্ট। আমি আমাৰ নামটোৰ মূল আমাৰ যিটো ধাৰণা, এইটো হৈ গ'ল আমাৰ অসমৰ সবতকৈ পৌৰাণিক নাম। সেইটো কাৰণে আমি ফাৰ্ষ্ট এডপ্ট কৰিলোঁ। আমি যিটো জাতীয়তাবাদ আৰু ব্যৱসায় পেৰেলেলি কেনেকৈ চলাব পাৰি, তাৰ মানে এটা আমি আদৰ্শ স্থাপন কৰা আমাৰ ইচ্ছুক আমি। আমাৰ গোটেই প্ৰজেক্টটো আমি দুজন বন্ধুৰ পৰিকল্পনা হয়, মই প্ৰাণজিৎ ৰাজখোৱা আৰু মোৰ বন্ধু কিৰোত দাস, দুইজনৰ পৰিকল্পনা এইটো। আহিবলগীয়া দিনত আমি এতিয়াতোটো ষ্টাৰ্ট আমাৰ নৱেম্বৰ 1 তাৰিখে হৈছিল ছানডে, ফাৰ্ষ্ট ছানডে ছানডে চলাই আছিলোঁ। তাৰপিছত আমি 1 জানুৱাৰীৰ পৰা ৰেগুলাৰ কৰিছোঁ আৰু আজি 14 ফেব্ৰুৱাৰী, অহা 22 ফেব্ৰুৱাৰী মানে ধৰি লওক আমাৰ কেম্পিংটো ষ্টাৰ্ট হ'ব। এতিয়া আমাৰ মেইন হ'ব ইয়াত ধৰি লওক আমাৰ অসমৰ থলুৱা খাদ্য আৰু জনজীৱনৰ, অসমৰ জনজীৱনৰ এটা পিকচাৰ এটা আমি বাহিৰৰ টুৰিষ্টৰ আগত উপস্থাপন কৰিবলৈ চেষ্টা কৰিম। ইয়াত এনে থলুৱা খানা কি কি পায়? থলুৱা খানা আমাৰ ইয়াত আমাৰ স্থানীয় কুকে আছে। আমাৰ ইয়াত মেইনলি স্থানীয় 3টা জনগোষ্ঠীৰ লোকে বসবাস কৰে, তিৱা, কাৰ্বি আৰু বড়ো। তেওঁলোকৰ 3জন কুক আছে। তেওঁলোকৰ যিখিনি থলুৱা খাদ্য আছে, চুঙা ভাত, চুঙা গাহৰি, তাৰপিছত তিল দিয়া এনেকুৱা বইল চিকেন, এনেকুৱা টাইপৰ যিখিনি আইটেম আছে, পলু পোক, মাছ, এইখিনি আমাৰ তেওঁলোকে বনায়। আৰু আমাৰ ইয়াতে ওচৰতে এটা আমাৰ এটা ট্ৰেকিং পইণ্ট আছে, যিটো ৰাম পাথৰ বুলি কয় যিটো স্থানটো। তাত আপোনাৰ প্ৰায় 1.5 বিঘামান মাটিত এটা একদম ডাঙৰ পাথৰ আছে আৰু লোকবিশ্বাস মতে সীতামাৰ গমন যিটো পাতাল গমন কৰিছিল সেই স্থানতে কৰিছিল। ডাঙৰ শিল এভাগ আছে যিটো ফাটা আছে। আৰু এতিয়া যিটো বিশ্বৰ সৰ্ববৃহৎ লিংগাকাৰ মন্দিৰ হয় মহামৃত্যুঞ্জয় মন্দিৰ ভাগ, আমাৰ কেম্প ছাইটৰ পৰা 11 কিলোমিটাৰ দূৰ। তো আমি ইয়াত আৰু স্থানীয় প্ৰাকৃতিক পৰিৱেশ আছে, ইয়াত বাদুলি থান আছে, চাপানলাৰ ভিতৰতো কিছুমান জেগা আছে যিবোৰ মানে
আনএক্সপ্লোর্ড হয়ে আছে, এয়া স্থানীয় মানুষে জানে কিন্তু ধর বাইরের মানুষ পর্যটক এতালেক দেখা নাই। আর আমার কনসেপ্ট কমপ্লিটলি ফার্স্ট টাইম নগাঁওর কারণে, বিশেষ নগাঁওর কারণে, কারণ কি নগাঁও ট্রেকিং পয়েন্ট আগতে আগতে কত নাই আর ক্যাম্পসাইটও নাই। তো মই সকলো নগাঁওবাসীর লগতে অসমবাসী রাইজক লগতে নর্থ ইস্টর সকল মানুষ আহ্বান জানালো আমার ইয়াত আহক এবার সাউকি আমার অল্প আমার যেটা আমার কনসেপ্ট আছে আপনাদের আহক উপভোগ করিব পারিব, যথেষ্টখিনি মানে সুবিধা আমি প্রাকৃতিক পরিবেশের মাজত বিলীন হওয়ার যথেষ্টখিনি সুবিধা আছে। আর আমার যেটা টেকলাইন হয়েছে অন্য এক সেউজ পৃথিবী, আমি এই বস্তুটা গ্রিন যেটা মানুষের লাইফের হেরাই যাব ধরেছে সেই বস্তুটো আমি আকো যাতে মানুষের লাইফলে ঘুরে আহে আমি চেষ্টা করিম। আর প্রকৃতি সুরক্ষার কারণেও আমি আহবলিয়া দিনত কিছু স্টেপ উঠাম, কারণ কি আপনার ধর লাইফে দেখেছি গছ বন কাটি শেষ হয়ে গেছে। তো এই স্থানত যাতে সেই বস্তুটো নহয় তার প্রতি আমি সম্পূর্ণ লক্ষ্য রাখি আর চেষ্টা করিম যান পার। আমি গই আছো, আওয়াজটা ইকো হয়েছে মানে ট্রেকিংত গই আছো, এয়া চাও এই আমার রাইজ সকল গই আছে, ট্রেকিংটো স্টার্ট করে গই আছো আর অল্প ধরে দিয়ে ডিম্পু বড়া নিচি ধরে দিও অল্প অকান ধরে দিছ অল্প ধরে দিল ধরে দিছ আমি গোটেকজন আইসো এটা চক বড় সুন্দর জায়গা দে ইমান ইমান শুনশান জায়গা কাটি দাল গেছো আজি কাটি আইল হ্যাঁ ইয়ার আওয়াজটা ইকো হয়েছে মজা লাগছে মানে একদম খুব ধুনিয়া প্লেস ভিডিওটা। তো প্রাণজিতদা কিবা এটা কব বিচারিছে আমি গই আছো কোৱা প্রাণজিতদা। ফাইনালি আমি রেডি হলো ট্রেকিং করবলে। তো ফার্স্ট আমি তোমালোকক আমার প্রতিজন ট্রেকিংর মেম্বারক কই দিম, আমার আগত যিমানখিনি আছে সেইখিনিত বিভিন্ন ধরনের নানান বনরিয়া জীব জন্তু থাকে। তো জীব জন্তুর কারণে ধর পরিবেশটা সাইলেন্ট মেইনটেইন করাটো দরকার। আমি নেচারের মাজত যেটা যাম নেচারের যে সাইলেন্স একটা ডর এই একটা বস্তু আর যে ফিল করব পারি, তো সেই ফিল করে আর আমার যান ধরনের প্লাস্টিক আমি কেরি করছো যাতে তার আমি এর থাকে নাহো, কারণ কি একজন টুরিস্ট হলেই নহব রেসপন্সিবলও হব লাগবে লগতে। তো লগত প্লাস্টিক যিমান আছে আমার সব যাতে আমি কেরি করে লগত লৈ আহো আর লগতে যাতে আমার যেটু সাইলেন্স পরিবেশ পাহাড়ত আছে এটু যাতে আমি প্রতিজন ব্যক্তি মেইনটেইন করে রাখো। এতিয়া আমি আহি ডেস্টিনেশন পাইছোহি, বহুত ওপৰত আছো আমি। আৰু ডেষ্টিনেশ্যনটো হ'ল যে সীতাই পাতাল য'ত লুকাইছিল বুলি লোকবিশ্বাস আছে সেইটো শিল হৈছে এইটোৱে, এইটোৱে শিল। আৰু প্ৰাণজিতদা এইটো অকণমান কৈ দিয়কচোন লোকবিশ্বাসখন। এইটো ৰামপাথৰ বুলি কয়, ইয়াতে আমি দেখা পাম এতিয়া গ'লে শ্ৰীৰামচন্দ্ৰৰ ধনু আকাৰৰ শিলতে আছে, শংখ আছে, পীৰা আছে, নাদ আছে, আৰু তাৰ কাষতে আমাৰ আৰু এভাগ শিল আছে য'ত আপোনাৰ আছে সীতা মাৰ পাতাল গমনৰ যিটো মানে এটা ডাঙৰ শিল আছে, শিলভাগ সম্পূৰ্ণৰূপে মাজেদি ফাটা আছে। তো আহক আপোনালোকে চাব। গাইজ এতিয়া আমি ওপৰলৈ উঠি আছো, ইয়াৰ ওপৰত পাম, এয়া চাওক এইটোহে আচল আচলতে মজা ট্ৰেকিঙৰ, পৰিলে বচাব। ঘাটকেইটা দি আহিছোঁ ৰখা, হ্যাঁ আহিলো। ও ইয়ারপা পড়লে শেষ, বহুত ওপর আছো চাওক, বহুত ওপর আছো। আপনাদের নিশ্চয় আহিব, এবার হলেও আহিব, মোর রিকুয়েস্ট থাকিলে মোর সাবস্ক্রাইবারে হোক বা মোর ভিউয়ার্স খিনি হোক, রিকুয়েস্ট থাকিলে এবার আহক চাওক। এই ফিলটো মানে আপনি ভিডিওত নাপাব, এই ফিলিংসটো ভিডিওত নাপাব, আহক এবার চাওক। কষ্ট হয় কিন্তু দেই, অকমান কষ্ট হব আহি পাবলে, কিন্তু যেটা ডেস্টিনেশনটো পাব ইমান সুন্দর প্লেস এটা যেটা আপনি দেখব তারপর আর একু নাই। আর গাইজ শুই দিছো, আর ভাগর লাগছে, ওসলে আহক গাইজ। তো
বন্ধু বান্ধবী সকল, এতিয়া আমি যে রামপাথরলে আমি ট্রেকিং কৰিছিলোঁ প্ৰাগজ্যোতিষপুৰৰ, এতিয়া আমি তারপর আহিলোঁ চাই পেলায়, আহি আমি ধুনিয়াকে ঝর্ণা তলত গা ধুলো সরকে, আপনি আপনাদের দেখিছে শটটো, আর গা পা ধুই এতিয়া ধুনিয়াকে উভতনি যাত্রা, আর এতিয়া আমি গৈ আছো, গৈ গৈ এতিয়া আমি খামগৈ, ধুনিয়াকে পেট পূজা কৰিম, খোজকাঢ়িলে বা হেৰি কৰিলে নহব পেট পূজা। তো গাইজ, আমি এতিয়া যি ট্রেকিং আছিলে ট্রেকিং শেষ করলো, শেষ করে ইয়া গাড়ি আহি আছো, ইয়া প্রাণজিতায় গাড়ি চলাই আছে, সরু প্রথমে মোবাইলটা টিপি আছে, আর আমি গৈ আছো, এতিয়া এতিয়া পেট পূজা করিম, ধুনিয়া ধুনিয়া খানা খাম। এইটোৱে হৈছে চুঙা ভাত আৰু দেই গাইজ, আপোনালোকে চাওক এয়া প্ৰাগজ্যোতিষপুৰত পোৱা যায়, বৰ সুন্দৰ শ্বেপ বনি গৈছে, খুব সুন্দৰ। এইটো কি পাত হয়? এইটো কি পাত? তৰা পাত। তো ইয়াত থলো এইটো ভাত। তো গাইজ, এতিয়া আমি ধুনীয়াকৈ খালোঁ হাঁহৰ মাংস আৰু ভাত, চুঙা ভাত তৰা পাতেদি মেৰিয়াই দিয়া, আপোনালোকে দেখিলে, আৰু ধুনীয়াকৈ খালোঁ কৰিলোঁ, এতিয়া যাবলৈ লৈছোঁ। আৰু ব্লগটো ইয়াতে শেষ কৰাৰ আগতে এয়া আমাৰ প্ৰাণজিত দা, এয়া এয়া লগো হয়, ইয়াতে ধুনীয়াকৈ হেৰি কৰিছে, এয়া বনাই আছে, সকলোৱে ধুনীয়াকৈ বনাই আছে। তো ব্লগটো এইখিনিতে শেষ কৰিব বিচাৰিছোঁ, আৰু খুব সুন্দৰ লাগিলে, আহি খুব ভাল লাগিলে, আৰু এনেকুৱাতে তোমাৰ সকলোকে এটাই জনাব বিচাৰিছোঁ যে ইয়ালৈ আহিব, খুব সুন্দৰ পৰিৱেশ আৰু খুব সুন্দৰ বেলেগ ধৰণৰ টেষ্টি টেষ্টি খানা খাব, টেষ্টি টেষ্টি খানা খাব পাৰিব, ট্ৰেকিংটো কৰিব। আপোনালোকে দেখিছে এতিয়া ট্ৰেকিংটো কিমান ধুনীয়া লাগিলে, কিমান ধুনীয়া প্লেচ, নগাঁৱত এনেকুৱা এটা প্লেচ আছে, দূৰলৈ যোৱা কি প্ৰয়োজন ন, তো দূৰলৈ যোৱা একো প্ৰয়োজন নাই অকণমান। আৰু আৰু আমাৰে এজন ভাইটি প্ৰাগজ্যোতিষপুৰৰে মেম্বাৰ হয়, তেওঁ বেম্বো আৰ্ট কৰে, ধুনীয়া ধুনীয়া বস্তু বনায়, আজি আজি হনুমান বনাইছে, লৰ্ড হনুমানক বনাইছে। তো আমি এজ এ আমাৰ মানে চিম্বল যেটো আমাৰ সেউজ, অন্য সেউজ পৃথিৱী, তো এইটো বস্তু আমি মানে সদায় এজন আমাৰ গেষ্ট আহিলে আমি এনেকে এটা গিফট দিওঁ, বাহঁতে বনাই দিয়ে, বিভিন্ন ধৰণৰ থিম হয়, কেতিয়াবা ধৰি লওক ৰিপাব্লিক ডেত জয় হিন্দ এজন জাপানক বনাইছিল, কেতিয়াবা সদায় সদায় বেলেগ বেলেগ বনাই, বীৰাচিতকো বনোৱা হৈছিল, আজি হনুমানজীক বনোৱা হৈছে। তো সুদীপ দা, থেংক ইউ, আমাৰ ৰিজৰ্টলৈ ধন্যবাদ, ধন্যবাদ যে আজি এইটো গিফ্ট দিলে আৰু বৰ সুন্দৰকৈ বনাইছে। তোমাৰ নামটো মনোজ বসুমতাৰীয়ে বনাইছে, আৰু এইটো দিয়াৰ বাবে অশেষ ধন্যবাদ, আৰু খুব ভাল লাগিলে আজি। তো ব্লগটো ইয়াতে শেষ কৰিছোঁ, আপোনালোকে চাব মোৰ চেনেল ট্ৰেভেল এণ্ড ফুড টিভি ইণ্ডিয়া, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু যাতে এই নতুন প্ৰচেষ্টাটো যাতে আৰু আগবাঢ়ে তাৰ বাবে আমি আজি আহিলোঁ, আৰু আপোনালোকৰ মৰম চেনেহ আমাৰ প্ৰাণজিত দাক দিব, এই সকলো মানে পৰিয়ালটোক দিব আৰু, প্ৰাগজ্যোতিষপুৰ যি পৰিয়াল 14 মেম্বাৰ আছে বুলি গম পাইছোঁ, গোটেই 14 মেম্বাৰকে পৰিয়ালক আপোনালোকে মৰম দিব, আহিব ইয়ালৈ এবাৰ হ'লেও আহি চাওক, সদায় আহিবলৈ মন যাব, আমিতো কিমান প্লেন হৈ গ'ল ঠিক নাই, কিন্তু সদায় আহিব, আৰু গিফ্টটোৰ বাবে অশেষ ধন্যবাদ।